আপোনালোকে টিভি বা মোবাইল স্ক্ৰীণত প্ৰত্যক্ষ কৰা পিপি কিট পৰিহিত এইগৰাকী ব্যক্তি কোনো চিকিৎসাকৰ্মী বা ডক্টৰ নহয়। এইজন হৈছে বোকাখাত নগৰৰ মধ্য ইংৰাজী কেন্দ্ৰীয় বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰফুৰ ৰহমান। তেখেতৰ পুত্ৰক কোভিড আক্ৰান্ত হোৱাত পিতৃ আৰু মাতৃৰ কোভিড পৰীক্ষা কৰা হয় 31 আগষ্টত, আৰু পিতৃ তথা প্ৰধান শিক্ষকগৰাকীৰ পজিটিভ ওলোৱাত সেই নিশাই VKNRLৰ স্কুল অফ নাৰ্ছিঙত ভৰ্তি কৰা হয়। কিন্তু মাকৰ অৰ্থাৎ প্ৰধান শিক্ষকগৰাকীৰ পত্নী নাজ হুছেইন সেই একেখন বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকীৰ নিগেটিভ অহাত ঘৰলৈ যাবলৈ দিয়ে। আচল দুখৰ কথাটো হ'ল এইগৰাকী নাজ হুছেইনৰ যোৱা নিশা অতিশয় মানসিকভাৱে ভাগি পৰে আৰু উশাহ নিশাহ ল'ব নোৱাৰাত বোকাখাতৰ শ্বহীদ কমলা মেৰিয়ক অসামৰিক চিকিৎসালয় চিকিৎসা প্ৰদান কৰাত সুস্থ হোৱা মানুহগৰাকী সেই নিশাই শেষ নিশ্বাস ত্যাগ কৰা ঘটনাই অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। এইগৰাকী প্ৰধান শিক্ষকে নিজ পত্নীক শেষ বিদায় দিবৰ বাবে সাজু হৈছে। গোলাঘাট স্বাস্থ্য বিভাগে এই শিক্ষকগৰাকীয়ে পত্নীৰ জানাজাত এখন্তেক উপস্থিত থাকি শেষ বিদায় জনোৱাৰ ব্যৱস্থা কৰি দিয়াত স্থানীয় লোকে বিভাগক ধন্যবাদ জ্ঞাপন কৰিছে। বোকাখাতৰ পৰা পি মাইনা ৰিপৰ্ট, দৈনিক টাইম।